আপনাকে হুয়া দুয়ার লুকাই ললে আমার কথা তো সুবিধা হবে। এইখন চিঠি পঠাই। এই কুচক্রীসকলৰ মাজত আপনি এত ভয় পেয়ে লাগে? তোমার তুমি ভয় পেলে রাজ্যরও কুয়ালি সে সাত দিনের রাজ্য সকল কথা ভূত কথা কেলু খান খান রাতিপুয়া ভিতরে দেখিনি
আকৌ বৰগোহাঁই ডাঙৰি আহিছে। বাৰু ভিতৰলৈ আন। ৰাজমাৰ দেউতা কিয়া হে? ডাঙৰীয়াক দেৰ গৈ পিছে বহুতৰে দেখা দিছে। ডাঙৰীয়া ঘৰৰ ফালে ভালনে? এক প্ৰকাৰে ভালে কুশলে আছো হব। পিছে মোৰ অজলা ল'ৰাটোকনো কি কৰিব খুজিছে? মই কি বিস্তৃতি চাৰিওফালে হাহাকাৰ উঠিছে, স্বৰ্গদেৱক জ্ঞানেই নিদিয়ে। সজ কথা ক'লে লোকৰ বুদ্ধিত মোক সত্যজনে দেখে। মই আপোনাকহে খাটিছো, আপুনিয়েহে আমাৰ মংগলাকাংক্ষী। ইমান অত্যাচাৰ অকাবোৰ পোৱা ধুনীয়া হ'ল। শুনিছো বোলে তুমখমীয়া গদা কোঁৱৰকো হাত দিব খুজিছে। ইমানবোৰ কোঁৱৰ মৰাৰ পাছনাব, আপুনি যেনে তেনে ইয়াৰ প্ৰতিকাৰ কৰক ডাঙৰীয়া। প্ৰভু ভগৱন্ত, দেশৰ অৱস্থা বিষম, অন্যায় অধৰ্মৰ লিখিছে। দেশত জুই জুইছে, হিংসা খিয়ালত মানুহ পশু হৈছে, মাত বাপে দুই তিনিটা হাহাকাৰ হাহাকাৰ দেখিব নোৱাৰে, হাহাকাৰ। ঠিক বৰগোহাঁই ডাঙৰীয়া, ৰাজ্যত আমি থাকিব নোৱাৰিম। ইমান অত্যাচাৰ, মোৰ লগৰীয়া কত খৰা হ'ল খনা হ'ল, এতিয়া তুমখুমীয়া গদা কোঁৱৰকো বিচাৰি ফুৰিছে। গিলিয়াল ফুকন, তোমাৰ কথাত আৰ নাই। অৱশ্যে হয়, মই গদা কোঁৱৰৰ কথাকেই ক'বলৈ মা শুনিছা তোমাক মাতি আনিছো। গদাপানী পলাই থকাৰ বাহিৰে আন উপায় নাই। গদাপানী কিন্তু নিজে নপলায়। আপুনি কিবা এটা উপায় দিবই লাগিব। ৰাজ্যত আৰু পুনৰ ন্যায়ৰ প্ৰতিষ্ঠা কৰিবলৈ কোনোৱেই নাথাকিব। যদি গদাপানী সুৰাব লাগে তেন্তে ঠিক যেনিবা অনাচাৰ অত্যাচাৰৰ পৰা দেশ ৰাখিব আৰু কোনো নাই। যেনে তেনে বুদ্ধিৰে কলেৰে কৌশলেৰে বুজাই দৰাই যি কোনো উপায়েৰে হওক গদা কোঁৱৰ সুৰিয়াব লাগিব। জয়মতী জ্ঞানী ছোৱালী, দেশৰ কথা নিজেই ভালকৈ বুজে। ভাবি পোৱাটি চিঠিৰ ওচৰলৈ গৈ সুখীয়ে জয়মতীক খাটিবলৈ বতোৱালো। গদাপানীক যদি আমি নোৱাৰো তেন্তে সেইবাবে তুমি কোনো উপায়ত গদাপানী জয়মতীক এই কথা কোৱাব লাগে। গদাপানীক অতি শীঘ্ৰে পুৰিলৈ পঠাব লাগে। কিন্তু কি হয় শুনি হয় যাতে এইটো ওচৰত নকৰে বুলি তাক মই আহিলো। ভাই হেৰু হেৰু নৰাম, সেউতি ঘৰত আছেনে? আছে দেউতা। যা মনে মনে মই মতা বুলি মাতি আনিব। সেউতি সেউতি শুনা শুনা, বৰ বিপদৰ কথা কৈছে। তুমি আৰু জয়মতী কোঁৱৰে যেনে তেনে কামটো কৰিবই লাগিব। আজি ৰাতিয়ে বুদ্ধি সন্দিকৈ গদাপানী কোঁৱৰক পলুৱাও পঠাবই লাগিব। তুমি গৈ যেনে তেনে জয়মতীক বুজাই যিকোনো প্ৰকাৰে গদা কোঁৱৰক পলুৱাই পঠাবলৈ কোৱাগৈ। মোৰ সময় নাই বুজিছা, চোৱা চোৱা পিছে পিছে লাগি ফুৰিছে। সাৱধান দেই। Thank you.
ঈশ্বৰ আপোনাৰ সহায় হ'ব।
রাইজর আশীর্বাদ পাব। আপনার চরণত যদি মা ভক্তি আছে বলে ভাবে আপনি যাবই যাবই বলবেন। সেইবোৰ সকলো মনৰ পৰা পাহৰি যাওঁ। মোৰ যদি পুণ্য বল আছে, যদি আপোনাৰ চৰণত ভক্তি আছে, মোৰ আশীৰ্বাদত পুনাহত সকলো বিপদৰ পৰা ঈশ্বৰে ৰক্ষা কৰিব। আহক আহক, ক'বলৈ নাই ক'ব বোলে গদাপানীয়ে তলৰ ভাত দুয়া তিনিটা কুটি বৰ কৰিছে। কেনে কথা নক'ব, কাম নেহেৰুৱাব, আমাক লগত আমি বুঝিছো যে তিৰোতাৰ কাৰণে ইন্দ্ৰৰ অংশ স্বৰ্গদেউৰ আদেশ তাতোকৈ যে ডাঙৰ, ৰজাৰ আদেশ লংঘনৰ মহাপাপ, স্বামী হত্যা গুৰুতৰ পাত আপাতকৈ লক্ষ গুণে অধিক।
তেন্তে জয়মতী সামান্য স্বামীর প্রাণর কারণে উল্লং সজাগ স্বর্গদেব রাজেশ লম্বন করি অতি গুণাব পরিণাম মূলত লই চিরদিনলে তিনখিনিয়া বন্ধু অর্থাৎ ফিরাতে যাবানে এতিয়াও কোৱা গদাপানি কত লুকাই আছে তুমি তার কি সম্ভেদ জানা কেউটাই যুক্তি নুবুঝে জয়মতী তুমি ভালেৰে নুকলা যুক্তিৰে নুবুঝে
তাই মুখৰ পৰা যেনে তেনে প্ৰকাৰে কথা উলিয়াবই লাগে। ৰাইজৰ আগত উলিয়াই লঘু কৰি শাস্তি কৰিলেহে তাই মুখৰ পৰা কথা ওলাব। বৰফুকন, আপুনি কি কৰিব খুজিছে? গোটেই ৰাজ্য জুৰি ইমান অত্যাচাৰ কৰিও আপোনাৰ হেঁপাহ গুচা নাই? আকৌ বোলে টুংঘুমীয়া ফৈদৰ বোৱাৰী জয়মতীক আনি বাৰে চহৰীয়া ৰাইজৰ আগত লঘু কৰিব খুজিছে? ৰাজমা দেউতা, সেইবোৰ কথা এই আপোনাৰ আগত কোনোবাই মিছা কৰিব লগাইছে। আমি জয়মতীক অলপত ভয়তে দেখুৱাইছোহে, সেয়ে শিকাৰে আপোনাৰ আগত তিনিটোৱে যাওঁতে হৈছিলোঁ। বৰফুকন, আপুনি মোক নাভাবিব। আপুনি পলে পলে দণ্ডে দণ্ডে কত কি কৰিছে সকলোবোৰ কামত পৰি আছে। এতিয়া আপোনালোকে জয়মতীক ঘৰলৈ পঠিয়াই দিয়ক। জয়মতীক এনেদৰে শাস্তি কৰাৰ প্ৰতিফল বৰ বেয়া হ'ব, বৰ বেয়া হ'ব। ল'ৰাটোৰ কামত বিহালী তাৰ হতুৱাই যি পাৰে তাকেই কৰাইছে। বাৰু কৰাই থাক, মই ঈশ্বৰকহে সাক্ষী কৰিছোঁ। কবি কবি তই কবই লাগিব সমতাৰ কোবত যেতিয়া তাৰ পাতি চিৰাচি দিব পতা হাত যেতিয়া খাৰণি ছটিয়াই দি তেতিয়াহে তই কবি
কইতে গদা পানি কই নকল সফাই নকল তো এই আনন্দ ক্ষমতা লইয়া যা যা ক্ষমতা লইয়া এই কয়নি নামে মই কম আন দে I'm not
দেৱক দেখিলে মোৰেই ৰাখে এৰিদিন তাই জ্যোতি মৰে মন সকলোৱে দ্বিতীয় মেখেলাহে পিন্ধিব লাগিব বন্দীশাল বহুৱা তাই গাত খোৱাত মেলি পানী ঢালি চাই দিলানে কৰি থোৱা হ'ল একোতে একো ন বান্দৰকে কোৱা একা সকলো কৰিলো মই আৰু ধৰিলো লৈকেইটা ধৰি আনি ফুলে তাইৰ আগত কলেহেঁতেন বা চোৱাং চোৱা বৰুৱা লৈকেইটা কিবা সম্ভেদ পালানে নাই একো পোৱা নাই তাইৰ গাড়ী এৰি দিব নোৱাৰি টান খেল বন্দীশাল বৰুৱা যত প্ৰকাৰৰ শাস্তি সকলো দিবলৈ শিল্পীনালি নকৰিবা তৰাত আমনি ক্ষমতা সকলো লগাবা তেওঁ যদি নকয় তেন্তে কপতাই লগাবা যেনে তেনে প্ৰকাৰে তাই বিষয় কৰা গদাপানীৰ বাতৰি আমাক লাগে ৰাংচোৱা বৰুৱা গদাপানী গদাপদেৱত থকা বাতৰি যদি সঁচা হয় তেন্তে সৰহকৈ ৰাংচোৱা আৰু ফলদান পত্ৰ হ'ল গদাপানী যেনে তেনে ধৰিবই লাগিব এইবাৰ আৰু নেচাৰিছ দেখিছ বৰফুকে চিঠি পঠিয়াইছে ইমান চালো আৰু তোৰ জীৱ কৰিব নোৱাৰি কি কৰিম জান বুজ পাইছ এইবাৰ যদি নকওঁ তেনেহলে জেৰেঙা পথাৰলৈ নিয়া বাৰে চহৰ ৰাই মাটি মাত্ৰ লগ উপৰি কৈ দিয়ে তেওঁৰ ঘটা পানী কৰ আমন্তি হৈ পেলাই দেখুৱাই মই তোৰ গাৰ গুৰুত জানিম বুজিছা মই তোৰ গাৰ জানিম মানুহ বেমাৰ নিৰ্মাণ কৰি তাক আৰু কাই আৰু কাই আৰু
ইঞ্চি বৈয়ামত যি বচন এই মানুহটোৱে আৰু বৈয়াম বৈয়াম বুলি আৰু বলিয়া কল
Oh,